ৱেলকাম টু আৱাৰ চেনেল আমস্কাৰ আগন্তুক অসম পুলিচৰ উপ পৰিদৰ্শক এ বি ইউ বি কমাণ্ডো এই সকলো পৰীক্ষাত সহায় হোৱাকৈ আমি এই ভিডিঅ' চিৰিজটো আৰম্ভ কৰিব লৈছোঁ আশা কৰোঁ সকলোৱে এই চিৰিজটো আদৰি ল'ব আজিৰ এই প্ৰথমটো অংশ আমি অসম বুৰঞ্জীৰ ওপৰত আলোচনা কৰিম গতিকে আহক তেনেহ'লে আমাৰ আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ ওৱান দ্য এনচিয়েণ্ট চিটি বেংমৰা ইজ প্রেজেণ্টলি নৌনেজ প্ৰাচীন চহৰ বেংমৰাক বৰ্তমান কি নামেৰে জনা যায় অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব চি তিনিচুকীয়া অৰ্থাৎ প্ৰাচীন চহৰ বেংমৰাৰ বৰ্তমানৰ নাম হৈছে তিনিচুকীয়া নেক্সট কুৱেশ্যন নম্বৰ টু হুইচ চিটি ইজ কল্ড দ্য চিটি অৱ ইষ্টাৰ্ণ এষ্ট্ৰলজি কোনখন চহৰক পূৰ্বৰ জ্যোতিষ চহৰ বুলি কোৱা হয় অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব এ প্ৰাগজ্যোতিষপুৰ অৰ্থাৎ প্ৰাগজ্যোতিষপুৰক পূৰ্বৰ জ্যোতিষ চহৰ বুলি কোৱা হয় থ্ৰী হুই অৱ দ্য ফলিং ৱাজ অল্ছ নৌন এজ মহাৰাজা ধীৰাজ বৰ্মন বংশৰ কোনজন ৰজাক মহাৰাজ ধীৰাজ বুলি জনা যায় অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব এ পুষ্য বৰ্মন অৰ্থাৎ বৰ্মন বংশৰ ৰজা পুষ্য বৰ্মনক মহাৰাজ ধীৰাজ বুলি জনা যায় নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ হু ইজ দ্য অথৰ অৱ দ্য বায়গ্ৰাফী হৰ্ষচৰিত হৰ্ষচৰিত নামৰ জীৱনীখনৰ লিখক কোন অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব বি বানভট্ট অৰ্থাৎ হৰ্ষচৰিত নামৰ জীৱনীখন বানভট্ট ৰচনা কৰিছিল বানভট্ট এজন সপ্তম শতিকাৰ সংস্কৃত লিখক আৰু কবি আছিল তেওঁ হৰ্ষৰ জীৱনী হৰ্ষচৰিতখন ৰচনা কৰিছিল আৰু কাদম্বৰী নামৰ সংস্কৃত উপন্যাস এখনো ৰচনা কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ ফাইভ হু ৱাজ দ্য কণ্টেম্পৰেৰী অৱ ভাস্কৰ বৰ্মন ইন নৰ্থাৰ্ণ ইণ্ডিয়া উত্তৰ ভাৰতৰ কোনজন ৰজা ভাস্কৰ বৰ্মনৰ সমসাময়িক আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব বি হৰ্ষবৰ্ধন অৰ্থাৎ হৰ্ষবৰ্ধন ভাস্কৰ বৰ্মনৰ এজন সমসাময়িক ৰজা আছিল নেক্সট কুৱেশ্যন নম্বৰ ছিক্স হিউ এন চাং ডেছক্ৰাইব হুইচ কামৰূপ কিং এজ দ্য এৰিষ্টক্ৰেটিক কিং অৱ ইষ্টাৰ্ণ ইণ্ডিয়া হিউ এন চাঙে কামৰূপৰ কোনজন ৰজাক পূব ভাৰতৰ অভিজাত ৰজা বুলি কৈছে অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হব চি ভাস্কৰ বৰ্মন অৰ্থাৎ হিউৱেন চাঙে কামৰূপৰ ৰজা ভাস্কৰ বৰ্মনক পূব ভাৰতৰ অভিজাত ৰজা বুলি উল্লেখ কৰিছে নেক্সট কুৱেশ্যন নম্বৰ ছেভেন হোৱাট ইজ দ্য নেম অৱ দ্য বুক অফ হিউৱেন চাং দেট মেনচনছ এবাউট কামৰূপ হিউ এন চাঙৰ কোনখন কিতাপত কামৰূপৰ বিষয়ে উল্লেখ আছে অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব এ চি ইউ কি হিউ এন চাং ভাস্কৰ বৰ্মনৰ দিনত কামৰূপলৈ আহিছিল আৰু তেওঁৰ গ্ৰন্থ চি ইউ কিত কামৰূপৰ বিষয়ে এটি বহুমূলীয়া টোকা লিপিবদ্ধ কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ এইট একৰ্ডিং টু হিউৱেন চাং দ্য চাৰ্কম ফেৰেঞ্চ অৱ কামৰূপ ৱাজ হিউৱেন চাঙৰ মতে কামৰূপৰ পৰিধি কিমান আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব চি ছেভেনটিন হাণ্ড্ৰেড মাইলছ অৰ্থাৎ হিউৱেন চাঙৰ মতে কামৰূপৰ পৰিধি আছিল সোতৰশ মাইল নেক্সট কুৱেশ্যন নম্বৰ নাইন হুইচ ৰিভাৰ ৱাজ ক্ৰছ বাই হিউৱেন চাং বিফৰ হি এণ্টাৰড কামৰূপ কিংডম কামৰূপ সাম্ৰাজ্যত প্ৰৱেশ কৰাৰ আগতে হিউ এন চাঙে কোনখন নদী পাৰ হৈছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব এই কৰ্তুৱা ৰিভাৰ অৰ্থাৎ কামৰূপ সাম্ৰাজ্যত প্ৰৱেশ কৰাৰ আগতে হিউ এন চাঙে কৰ্তুৱা নদীখন পাৰ হৈছিল নেক্সট কুৱেশ্যন নম্বৰ টেইন ভাস্কৰ বৰ্মন এটেণ্ডেড দ্য গ্ৰেট ৰিলিজিয়াছ কাউন্সিল এট ভাস্কৰ বৰ্মনে কৰ ধৰ্মীয় মহাসভাত উপস্থিত আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব চি কনৌজ ৰজা হৰ্ষবৰ্ধনে কনৌজত আয়োজন কৰা ধৰ্মীয় মহাসভাখনত ভাস্কৰ বৰ্মন উপস্থিত আছিল আৰু তেওঁক ভাৰতৰ আন আন ৰজা মহাৰজাসকলৰ আগত বিশেষ সন্মান প্ৰদান কৰা হৈছিল নেক্সট কুৱেশ্যন নম্বৰ ইলেভেন দ্য ফাৰ্ষ্ট কিং অৱ দ্য পালা ডাইনেষ্টি ইন কামৰূপ ৱাজ কামৰূপত পাল বংশৰ প্ৰথম ৰজা কোন আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব ডি কামৰূপত পাল বংশ প্রতিষ্ঠা কৰিছিল ব্ৰহ্মপালে আৰু ভাৰতবৰ্ষত পাল বংশৰ প্ৰতিষ্ঠা কৰিছিল গোপালে কুৱেশ্যন নম্বৰ ইন হুইচ ইয়াৰ চুকাফা বিল্ড দ্য আহোম কেপিটেল এট চৰাইদেউ চুকাফাই কিমান চনত চৰাইদেউত ৰাজধানী পাতিছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব চি টুৱেলভ ফিফটি থ্ৰী অৰ্থাৎ বাৰশ তেৱন্ন চনত চুকাফাই চৰাইদেউত ৰাজধানী পাতিছিল নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টিন হেম সৰস্বতী ৱাজ এ কোৰ্ট পয়েট অৱ হুইটছ কিং হেম সৰস্বতী কুঞ্জন ৰজাৰ ৰাজসভাৰ কবি আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব ডি দুৰ্লভ নাৰায়ণ হেম সৰস্বতী এজন চতুৰ্দশ শতিকাৰ প্ৰাক বৈষ্ণৱ যুগৰ অসমীয়া কবি আছিল কমতাধিপতি দুৰ্লভ নাৰায়ণ ৰজাৰ পৃষ্ঠপোষকতাত তেওঁ প্ৰহাদ চৰিত্ৰ আৰু হৰগৌৰী সংবাদ নামৰ দুখন কাব্যগ্ৰন্থ ৰচনা কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ্টিন জুঙাল বলহু ৱাজ দ্য চন অফ হুইটছ কিং জুঙাল বলহু কোনজন ৰজাৰ পুত্ৰ আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব বি আৰিমত অৰ্থাৎ জুঙাল বলহু আৰিমত্ত ৰজাৰ পুত্ৰ আছিল পদ্মনাথ গোহাঁই বৰুৱাৰ অসম বুৰঞ্জী মতে কামৰূপৰ বেতনাৰ পৰা নগাঁৱৰ ৰহালৈকে ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে আৰিমত্তৰ ৰাজ্য বিস্তৃত হৈ আছিল নেক্সট কুৱেশ্যন নম্বৰ ফিফটিন হোৱাই চুডাংফা ৱাজ কল্ড বামুণী কোঁৱৰ চুডাংফা কিয় বামুণী কোঁৱৰ বুলি কোৱা হৈছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব চি হি ৱাজ ইন এ ব্ৰাহ্মীন ফেমিলি অৰ্থাৎ জীৱনৰ আদি চোৱা সময় তেওঁ এক ব্ৰাহ্মণৰ ঘৰত ডাঙৰ দীঘল হৈছিল বাবে তেওঁক বামুণী কোঁৱৰ বুলি কোৱা হয় নেক্সট কুৱেশ্যন নম্বৰ ছিক্সটিন হুইচ আহোম কিং মেড দ্য কেপিটেল এট স্বৰ্গোৱা নিয়াৰ দ্য দিহিং ৰিভাৰ কোনজন আহোম ৰজাই ডিহিঙৰ পাৰৰ স্বৰ্গোৱাত ৰাজধানী পাতিছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব এ চুডাংফা অৰ্থাৎ চুডাংফাই দিহিঙৰ পাৰৰ স্বৰ্গোৱাত ৰাজধানী পাতিছিলোম কৰনেশ্যন চেৰেমনী অফ কিংছ ৱাজ নৌনেজ টাই আহোমসকলৰ পৰম্পৰাগত ৰাজ অভিষেক অনুষ্ঠানটোক কি বুলি জনা যায় অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব ডি চিঙৰি ঘৰ উঠা শিঙৰি ঘৰ হল আহোম ৰজাৰ অভিষেক পাতিবলৈ শিঙৰি গছৰ কাঠেৰে বিশেষভাৱে সজাঘৰ আহোমৰ ৰাজত্ব কালত শিঙৰি ঘৰত উঠাটো বৰ আড়ম্বৰপূৰ্ণ অনুষ্ঠান আছিল এই কাৰ্য সমাপন নকৰাকৈ সাধাৰণতে নতুন ৰজা এজনে নিজৰ নামত মোহৰ মৰাব নোৱাৰিছিল নেক্সট কুৱেশ্যন নম্বৰ এইটিন হুইচ অৱ দ্য ফলয়িং আহোম কিং ইনিচিয়েটিভ দ্য চিঙৰি ঘৰ উঠা ছেৰেমণী শিঙৰীঘৰত উঠাৰ অনুষ্ঠানটো কোনজন ৰজাই আৰম্ভ কৰিছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব বি চুডাংফা আহোম স্বৰ্গদেউ চুডাংফাই আহোম সাম্ৰাজ্যত প্ৰথমবাৰৰ বাবে শিঙৰি ঘৰত উঠাৰ প্ৰথাটো প্ৰচলন কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ নাইনটিন হুইটছ আহোম স্বৰ্গদেউ ক্ৰিয়েটেড দ্য পোষ্ট অৱ দ্য বৰপাত্ৰ গোহাঁই কোনজন আহোম স্বৰ্গদেৱে বৰপাত্ৰ গোহাঁই পদৰ সৃষ্টি কৰিছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব এই চুহুংমুং অৰ্থাৎ স্বৰ্গদেউ চুহুংমুঙে বৰপাত্ৰ গোহাঁই পদৰ সৃষ্টি কৰিছিল আৰু আহোমসকলৰ প্ৰথমজন বৰপাত্ৰ গোহাঁই আছিল কনচেং বৰপাত্ৰ গোহাঁই নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি হুইচ অফ দ্য ফলয়িং আহোম কিং কণ্ডাকটেড দ্য ফাৰ্ষ্ট অৰ্গেনাইজড পপুলেশ্যন চেন্সাছ কোনজন আহোম ৰজাৰ শাসনকালত প্ৰথম লোকপিয়ল সম্পাদন কৰা হৈছিল অপশন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব বি চুহুংমুং চুহুংমুঙৰ দিনতে প্ৰথম মানুহগণনা কৰি জনসাধাৰণৰ অৱস্থা নিৰূপণ কৰা হৈছিল আৰু তেওঁৰ দিনতে অসমত প্ৰথম খাৰ বাৰুদৰ ব্যৱহাৰ কৰা হৈছিল নেক্সট কুৱেশ্যন নম্বৰ ওৱান দিয়াখোৱা গোহাঁই ৱাজ ক্ৰিয়েটেড ডিউৰিং দ্য ৰেইন অফ হুইচ কিং কোনজন আহোম ৰজাৰ শাসনকালত শদিয়াখোৱা গোহাঁই পদৰ সৃষ্টি কৰা হৈছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব এই স্বৰ্গদেউ চুহুংমুং অৰ্থাৎ স্বৰ্গদেউ চুহুংমুঙৰ শাসনকালত শদিয়াখোৱা গোহাঁই পদৰ সৃষ্টি কৰা হৈছিল নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি টু হু ৱাজ দ্য লাষ্ট ৰুলাৰ অফ দ্য চুতীয়া কিংডম চুতীয়া সাম্ৰাজ্যৰ শেষৰজন ৰজা কোন আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব এ নিত্যপাল অৰ্থাৎ চুতীয়া সাম্ৰাজ্যৰ শেষৰজন ৰজা আছিল নিত্যপাল বা নীতিপাল নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী হোৱাট ৱাজ দ্য ইউজুৱেল অফ দ্য কছাৰী কইণ্ট কছাৰী মুদ্ৰাৰ সচৰাচৰ আকাৰটো কি আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব বি ৰাউণ্ড অৰ্থাৎ কছাৰী মুদ্ৰা সচৰাচৰ ঘূৰণীয়া আকৃতিৰ আছিল নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ হুইটছ অফ দ্য ফলিং আহোম কিং এক্সকেভেটেড দ্য গড়গাঁও টেংক এণ্ড কনষ্ট্ৰাক্টেড দ্য নগা আলী কোনজন আহোম ৰজাই গড়গাঁও পুখুৰীক খন্দুৱাইছিল আৰু নগা আলী বন্ধুৱাইছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব এ চুক্লেংমুং আৰু গড়গঞা ৰজা অৰ্থাৎ চুকলংমুং বা গড়গঞা ৰজাই গড়গাঁও পুখুৰীক খন্দুৱাইছিল আৰু নগা আলী বন্ধুৱাইছিল নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ আমাৰ আজিৰ এই ভিডিঅ'টোৰ শেষটো প্ৰশ্ন হুইটছ কিং অৱ আহোম কিংডম ৰুল্ড ফৰ এ পিৰিয়ড অফ ফিফটি ওৱান ইয়াৰ্চ দ্য লংগেষ্ট ইন দ্য হিষ্ট্ৰি অৱ আহোম ডাইনেষ্টি কোনজন আহোম ৰজাই আহোম সাম্ৰাজ্য একাৱন্ন বছৰ শাসন কৰিছিল যিটো আহোম সাম্ৰাজ্যৰ ইতিহাসত আটাইতকৈ দীঘলীয়া সময় আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব চি চুখাম্ফা চুখাম্ফাই পোন্ধৰশ বাৱন্ন চনৰ পৰা ষোল্লশ তিনি চনলৈ আহোমৰ সিংহাসনত বহিছিল তেওঁ চুকলংমুঙৰ পুত্ৰ আছিল আৰু তেওঁ চিকাৰলৈ যাওঁতে হাতীৰ পৰা পৰি ভৰি এখন খুৰা হোৱা বাবে তেওঁক খুড়া ৰজা বুলিও কোৱা হয় এইসমূহে আছিল অসম পুলিচৰ বিভিন্ন পৰীক্ষাসমূহৰ বাবে প্ৰস্তুত কৰি উলিওৱা এই বিশেষ ছিৰিজটোৰ প্ৰথমটো অংশ তদুপৰি এ বি ইউ বিৰ বাবে প্ৰস্তুত কৰি উলিওৱা পাঁচশ এটা অতি গুৰুত্বপূৰ্ণ প্রিটো চিৰিজ আছিল সেই চিৰিজটোৰ আমি পি ডি এফ টো আপোনালোকক অতি সোনকালেই দি দিম আৰু সেই চিৰিজটো যদি এতিয়ালৈকে চোৱা নাই তেনেহ'লে আমাৰ ডেছক্ৰিপশ্যন বক্সত থকা লিংকৰ সহায়ত সেই ভিডিঅ'সমূহ চাই ল'ব পাৰিব আৰু ভিডিঅ'সমূহ যদি ভাল পাইছে তেনেহ'লে ভিডিঅ'বোৰ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদিহে আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেল হোৱাটছআপ আৰু ফেচবুকত জইন হ'ব বিচাৰে তেনেহ'লে তাৰ লিংকসমূহ আমাৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাৰ পৰাই জইন হৈ ল'ব পাৰিব ধন্যবাদ জয় আই অসম